নির্মাণর মানদণ্ড। বিশিষ্ট কবি সনন্ত তাঁতী আৰু নাই কেঞ্চাৰৰ দীৰ্ঘদিনীয়া যুঁজত বৃহস্পতিবাৰে পুৱতি নিশা হাৰ মানিলে সাহিত্য একাডেমী বঁটা বিজয়ী কবিগৰাকীয়ে। তাঁতীৰ মৃত্যুত শোকাহত ৰাজ্য প্ৰতিজন সাহিত্যৰক্ষী। আজি বঙাইগাঁৱত মুখ্যমন্ত্ৰীৰ একাধিক কাৰ্যসূচী। বিজেপিৰ বিষয়ববীয়া সভাৰ পিছত মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰিব জিলা বিজেপি কাৰ্যালয়। দিনৰ ভাগতে বঙাইগাঁও এৰি দিল্লীমুখী বিমানত উঠিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছত মুখ্যম আঘাত। মেঘালয়ত 11 বিধায়কৰ সৈতে দল ত্যাগ কৰিবলৈ সাজু প্ৰাক্তন মুখ্যমন্ত্ৰী মুকুল চাংমা। আজি এই দলে বোলে তৃণমূলত যোগদানৰ সম্ভাৱনা মুকুল চাংমাৰ। ব্যাপক ৰাজনৈতিক হিংসাৰ মাজেৰে ত্ৰিপুৰাত আৰম্ভ পৌৰসভাৰ নিৰ্বাচন। পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ। ক্ষমতা দখলৰ যুঁজত শাসকীয় বিজেপিৰ সন্মুখত তৃণমূল কংগ্ৰেছ। বিতৰ্কিত 3খন কৃষি আইন বাতিলত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ। প্ৰধানমন্ত্ৰীৰ ঘোষণাৰ পাছতে কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত। 29 নৱেম্বৰৰ পৰা হ'বলগীয়া শীতকালীন অধিৱেশনত উত্থাপন হ'ব আইন বাতিলৰ বিধেয়ক। মাইথন নির্মাণৰ মানদণ্ড। নমস্কাৰ, বাতৰিলৈ স্বাগতম। ষ্টুডিঅত মই পাপৰি। মাটিৰ সৈতে মাটি সানি কবিতা লিখা সনন্ত তাঁতী আৰু নাই। দিল্লীৰ এপল' হাস্পতালত বৃহস্পতিবাৰে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ কৰে সাহিত্য একাডেমী বঁটা বিজয়ী কবিগৰাকীয়ে। কাইলৈৰ দিনটো আমাৰ হ'ব বুলি দাবী কৰা তাঁতীয়ে দেখা নাপালে পুৱাৰ ফেহুজালি। উল্লেখযোগ্য যে কাইলৈৰ দিনটো আমাৰ হ'ব শীৰ্ষক কাব্য সংকলনৰ বাবে 2018 চনত তাঁতীয়ে লাভ কৰিছিল সাহিত্য একাডেমীৰ বঁটা। ৰাজ্য চৰকাৰৰ তথ্য আৰু জনসংযোগ বিভাগৰ বিষয়া হিচাপেও কাৰ্যনিৰ্বাহ কৰা তাঁতীৰ কবি হিচাপে প্ৰথম আত্মপ্ৰকাশ ঘটিছিল 1981 চনত উজ্জ্বল নক্ষত্ৰৰ সন্ধানৰ দ্বাৰা। মুঠ 14খন গ্ৰন্থৰ প্ৰণেতা তাঁতীৰ অইন কেইখনমান পুথি হ'ল মই মানুহৰ অমল উৎসৱ, নিজৰ বিৰুদ্ধে শেষ প্ৰস্তাৱ, শব্দ অথবা শব্দহীনতাত, আপুনি আপোনাৰ সৈতে যুদ্ধ কৰিব পাৰিবনে আদি। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ থকা তাঁতীৰ দিল্লীত চিকিৎসা চলি আছিল। তাঁতীয়ে অসম উপত্যকা বঁটা, শৈলধৰ ৰাজখোৱা বঁটাকে ধৰি কেইবাটাও বঁটা আৰু সন্মান লাভ কৰিছিল। এসময়ত চাহ জনগোষ্ঠীৰ এগৰাকী নেতা হিচাপে জনগোষ্ঠীটোৰ উন্নয়নৰ হকে কাম কৰি গৈছিল তাঁতীয়ে। বিশিষ্ট সাহিত্যিকগৰাকীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও। বুধবাৰে নিশা বঙাইগাঁৱত বাহৰ পতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পুৱাৰ পৰাই ব্যস্ত হৈ পৰিছে বিভিন্ন কাৰ্যসূচীত। অগপৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ পিছত প্ৰস্তাৱিত মেডিকেল কলেজৰ ভূমি পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ পিছত বিজেপিৰ ৰাজ্যিক বিষয়ববীয়াসকলৰ সৈতে বৈঠকত মিলিত হ'ব হিমন্ত বিশ্ব শৰ্মা। আৰু ইয়াৰ পিছত দলীয় কাৰ্যালয়ত উপস্থিত হৈ জিলা বিজেপি কাৰ্যালয়ৰ নৱনিৰ্মিত ভৱন উদ্বোধন কৰি দলীয় কৰ্মকৰ্তাৰে মিলিত হ'ব বৈঠকত। আমি দেখুৱাম, আমাৰ সাংবাদিক উপানন্দ শৰ্মা আছে। উপানন্দ শৰ্মাই আমাক এই মুহূৰ্তত অধিক জনাব। আৰু বিশেষকৈ কালি যিহেতু কেবিনেট বৈঠক অনুষ্ঠিত হৈ যায়, তাৰ পিছত আজিৰ দিনটোত যথেষ্ট ব্যস্ত মুখ্যমন্ত্ৰীগৰাকী আৰু আজিয়ে দিল্লীলৈ বুলিও উৰা মাৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। বিশেষকৈ বঙাইগাঁৱলৈ যথেষ্টখিনি কথা বা আঁচনি ঘোষণা কৰি থৈছে। গতিকে আজিও একাধিক কাৰ্যসূচী আছে। প্ৰস্তাৱিত মেডিকেল কলেজৰ ভূমিও পৰিদৰ্শন কৰিব। ৰাজ্যিক বিজেপিৰ বিষয়ববীয়াৰ সৈতেও এক বৈঠকত মিলিত হ'ব। গতিকে দলীয় সভা শেষ কৰি বঙাইগাঁৱৰ পৰা দিল্লীলৈ উৰা মাৰিব মুখ্যমন্ত্ৰীগৰাকী। যথেষ্ট ব্যস্ত মুখ্যমন্ত্ৰীগৰাকী, আজি পুৱাৰ ভাগৰে পৰা একাধিক কাৰ্যসূচী আছে। আমি পুনৰ এবাৰ কৈছোঁ এইখিনিতে যে কেইবাটাও ঘোষণা বঙাইগাঁৱৰ বাবে কৰিছে। গতিকে বঙাইগাঁওবাসী ৰাইজ যথেষ্ট উৎফুল্লিত। কালি সন্ধিয়াৰ ভাগতো দেখিবলৈ পোৱা গৈছিলে যে মুখ্যমন্ত্ৰীগৰাকীয়ে যিদৰে বঙাইগাঁৱলৈ যিখিনি কথা ইতিমধ্যে ঘোষণা কৰিছে, মেডিকেল কলেজৰ কথা ঘোষণা কৰিছে বা অন্যান্য যিসমূহ সুবিধাৰ কথা ঘোষণা কৰিছে, তাকে লৈ যথেষ্ট সন্তুষ্টি প্ৰকাশ কৰিছে বঙাইগাঁওবাসী ৰাইজে। আৰু কালিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীক ধন্যবাদ জ্ঞাপন কৰি চাকি জ্বলোৱাও দেখিবলৈ পোৱা গৈছিল বঙাইগাঁৱত। গতিকে যথেষ্ট উৎফুল্লিত বঙাইগাঁওবাসী ৰাইজ মুখ্যমন্ত্ৰীৰ এই ভূমিকাক লৈ, এই পদক্ষেপক লৈ। কিন্তু মুখ্যমন্ত্ৰীগৰাকী, পুনৰ কৈছোঁ যে সক্ৰিয়, সদায় সক্ৰিয় ৰূপত থাকে মুখ্যমন্ত্ৰীগৰাকী। গতিকে আজিও কালি বৈঠক সমাপ্ত হোৱাৰ পিছত আজিৰ দিনটোত বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে পুৱাৰ ভাগৰে পৰা। উপানন্দ আছে আমাৰ সৈতে। উপানন্দ, আপোনাৰ ওচৰলৈ আহিছোঁ। আজি যথেষ্ট ব্যস্ত মুখ্যমন্ত্ৰীগৰাকী, কি কি কাৰ্যসূচী আছে, বৰ্তমান ক'ত উপস্থিত হৈছে, সকলোবোৰ সামৰি আপুনি আমাক জনাওক উপানন্দ।
পাপৰি দেখা গৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আজি বঙাইগাঁও দ্বিতীয় দিন আৰু দ্বিতীয় দিনাখনো তেওঁক যথেষ্ট ব্যস্ততা দেখা গল আৰু তেওঁ ইতিমধ্যে অগপ কাৰ্যালয়ত উপস্থিত হৈছে অগপৰ বিষয়ববীয়াসকলৰ সৈতে তেওঁ বৈঠক অনুষ্ঠিত কৰিছে আৰু ইয়াৰ উপৰিও তেওঁ যি মেডিকেল কলেজ প্ৰস্তাৱিত মেডিকেল কলেজৰ ভূমি লগতে ইঞ্জিনিয়াৰিং কলেজৰ তেওঁ ভূমি পরিদর্শন করে আহিলে আর বর্তমান রাজ্যিক বিষয়ববীয় সঙ্গে বৈঠক অনুষ্ঠিত করেছে আর লুইতর এহাজ নামর একটা লজত বর্তমান রাজ্যিক বিষয়ববীয় সকলের সঙ্গে বৈঠক অনুষ্ঠিত করেছে। রাজ্যিক বিজেপির যখন 32 গৰাকী শীর্ষ বিষয়া আছে তেওঁলোকৰ সৈতে মুখ্যমন্ত্রী বৈঠক অনুষ্ঠিত করব আর বৈঠকের অন্তত জেলা বিজেপির নবনির্মিত কার্যালয় আছে কার্যালয় যাব আর তাতে কার্যালয় উদ্বোধন করে দলীয় কর্মকর্তা সকলের সঙ্গে মত বিনিময় করব আর আপনাদের টিভি স্ক্রিনত দেখা পাওয়া এই লজর ভিতর বর্তমান রাজ্যিক বিজেপির সভাখন অনুষ্ঠিত হয়েছে আর এই সভাখন হয়তো 1-1.5 ঘন্টা চলিব আর ইয়ার পিছতে মুখ্যমন্ত্রী তথা বিষয়ববীয় সকলে এই বিজেপি কার্যালয় জেলা বিজেপির যে কার্যালয় আছে তাতে যাব আর তাত গই কার্যালয় উদ্বোধন করে দলীয় কর্মকর্তা সকলের লগত আলোচনাত মিলিত হব। মোর হইতে দলীয় বিষয়ববীয়া এজন আছে, তেখেতর পৰা জানিব বিচারিম যে মুখ্যমন্ত্রী দুদিনিয়াকৈ বঙাইগাঁওত উপস্থিত হয়েছে, গতিকে আপনার দলীয় কর্মকর্তা হিসাবে কি প্রতিক্রিয়া ব্যক্ত করব, কিমান উৎসাহিত হয়েছে? অতি আনন্দিত হয়েছো আমি, কারণ আমার মাননীয় মুখ্যমন্ত্রী বঙাইগাঁওত পদার্পণ করার পিছত সমগ্র বঙাইগাঁও জেলাবাসীর যথেষ্ট আমার আশার রেঙনি কড়িয়ে আনিছে। তেখেতে বঙাইগাঁওত এখনই মেডিকেল কলেজ স্থাপনের একটা প্রতিশ্রুতি দিছে, তারপর বঙাইগাঁও কলেজক বিশ্ববিদ্যালয় পর্যায়লৈকে উন্নীত করার প্রতিশ্রুতি দিছে, গতিকে ইত্যাদি বিভিন্ন ধরনের আমার উন্নয়নমূলক কামর ক্ষেত্রে একটা ক্ষিপ্র গতি লাভ করব আর যাক আমার বঙাইগাঁও সমস্ত বঙাইগাঁও জেলাবাসীয় যথেষ্ট আশা করে আসিল যে বঙাইগাঁওত যেহেতু এখন কেবিনেট বৈঠক অনুষ্ঠিত হব, গতিকে নিশ্চয় আমার বঙাইগাঁও জেলাবাসী ইয়ারপা যথেষ্ট পরিমাণে লাভান্বিত হব। সাংগঠনিকভাবেও নিশ্চয় বিজেপিয়ে বঙাইগাঁওত একটা খোপনি পুতিবলৈ সক্ষম হব? হয় হয় হয়, সাংগঠনিকভাবে বঙাইগাঁও গোটেই সমগ্র বঙাইগাঁও জেলাখনতে বিজেপি একটা সাংগঠনিক দিকত শক্তিশালী একটা ভূমিকা লব পাৰিব বলে আমার দৃঢ় বিশ্বাস। এই মুহূর্তে দলীয় কর্মকর্তাসকলেও আসলে যথেষ্ট উৎসাহিত, কিয়নো ইয়াতে তেওঁলোকৰ সাংগঠনিক ভেটি এতিয়ালৈকে মজবুত কৰিবলৈ সক্ষম হোৱা নাই, যেহেতু তেওঁলোকক ইয়াতে বিধানসভাতো তেওঁলোকে প্রতিদ্বন্দ্বিতা কৰিবলৈ সক্ষম নহল, গতিকে ইয়াৰ পৰৱৰ্তী সময়ত আশা কৰা হৈছে যে বিজেপিয়ে বঙাইগাঁও জিলাৰ যে তিনিটা সমষ্টি আছে ইয়াতে সাংগঠনিক ভেটি সুদৃঢ় করব আর পরবর্তী সময়ত সাংগঠনিক মজবুত করে দলীয় কাম কাজ আরম্ভ করব। আর মুখ্যমন্ত্রী আজি বঙাইগাঁওত কিন্তু সাংগঠনিক কাম কাজত অব্যাহত রখা পরিলক্ষিত হয়েছে, আজি গোটেই দিনটো বিভিন্ন সাংগঠনিক দিক পর্যালোচনা করব, দলীয় কর্মকর্তাসকলের আলোচনা করব, কিদরে সংগঠন বৃদ্ধি করব পারি সেয়া বিষয়ে আলোচনা করব, দলীয় কর্মীসকলের মনোবল বৃদ্ধি করার কারণে মুখ্যমন্ত্রী সঙ্গে আলোচনাতো মিলিত হব বলে আমি জানি পারিছো। বাপরে উপানন্দ, ধন্যবাদ জানাইছো। আর এইখানে আসলে 10 বজার আপডেট মুখ্যমন্ত্রীগার কার্যসূচী সন্দর্ভত আমাকে উপানন্দয় পুনের পরবর্তী সময় জানাব যে মুখ্যমন্ত্রীগী কি কার্যসূচীর অংশগ্রহণ করলে আর কি ব্যস্ততাপূর্ণভাবে সময় অতিবাহিত করে দিল্লীলে উড়া মারিলে এই সকলবর আমি কিছু সময় পিছত পরবর্তী বাতৰিত আমি উপানন্দৰ পৰা জানিম। কিন্তু পুনৰবাৰ কৈছো, জিলা বিজেপি কাৰ্যালয় আজি মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব, দলীয় সভাত অংশগ্ৰহণ কৰিব আৰু তাৰ পিছতে দিল্লীলৈ উৰা মাৰিব মুখ্যমন্ত্ৰীগৰাকী। কংগ্রেসত মুখ্যম আঘাত, সতীর্থ 11 বিধায়কৰ সৈতে দল ত্যাগ কৰিবলৈ সাজু মেঘালয়ৰ প্রাক্তন মুখ্যমন্ত্রী মুকুল চাংমা। আজি দলে বলে তৃণমূলত যোগদানৰ সম্ভাৱনা মুকুল চাংমাৰ। আজি দুপৰীয়া 1 বজাত সংবাদমেল সম্বোধন কৰি কংগ্রেসী ত্যাগী কেওগৰাকী বিধায়কৰ লগতে নিজৰ ৰাজনৈতিক স্থিতিও স্পষ্ট কৰিব একালৰ কংগ্রেসী মুখ্যমন্ত্রীগৰাকীয়ে। মুকুল চাংমাৰ সৈতে কংগ্রেসৰ পৰা পদত্যাগ কৰিছে চিটলাং পালে, মেৰালবৰ এন চি এম, জৰ্জ ৱাক ইণ্টি আলং, প্ৰচেষ্টি স্বাকমি, মাজেল এম্পাৰিন লিংডো, মহেন্দ্র রাপসাং, চার্লস পিংগ্রোভ, হিমালয়ান মুক্তা সাংপ্লিয়াং, কিম্ফা সিডনি, মার্বানিয়াং, মার্থন জে সাংমা, জিমি ডি সাংমা, জেনি থেম সাংমা, মিয়ানি ডি শিরা, দিকানসি ডি শিরা, উইনারোসন ডি সাংমা, লাজারোস এম সাংমা। বর্তমান মেঘালয়ের বিধানসভাত কংগ্রেসের বিধায়কর সংখ্যা আছিল 18 গৰাকী, তাৰে মুকুল চাংমাৰ সৈতে 11 গৰাকীয়ে পদত্যাগ করার পিছত দেশের সর্ববৃহৎ দলটির সদস্য সংখ্যা হলগৈ মাত্র 5 গৰাকী। আর এনে পরিপ্রেক্ষিতত এতিয়া মেঘালয় বিধানসভাত বিরোধীর আসনত বহার সম্ভাবনা আছে তৃণমূল কংগ্রেসের। এতিয়া বিরোধী দলপতির আসনত থকা মুকুল চাংমাই পুনের দায়িত্ব থাকিব বিরোধী দলপতির।
বিগত কিছুদিন ধৰি কংগ্ৰেছ হাইকমাণ্ডৰ কাম-কাজত অসন্তুষ্ট আছিল আৰু সেইবাবে জ্যেষ্ঠ নেতাগৰাকীয়ে দল ত্যাগ কৰা বুলি সন্দেহ প্ৰকাশ কৰিছে ৰাজনৈতিক মহলে। এই খহনীয়া উত্তৰ পূব ভাৰতত অখনি সংকেত কঢ়িয়াই আছে কংগ্ৰেছৰ বাবে। আমি সংযুক্ত হৈছো এই মুহূৰ্তত আমাৰ মেঘালয়ৰ সংবাদদাতা পূৰ্বাশাৰ হৈতে। পূৰ্বাশা, যিহেতু আমি ইতিমধ্যে জনাইছোৱেই যে এটা ব্যাপক খহনীয়া, গতিকে এটা কুচকাৱাজ পূৰ্বৰে পৰা চলি আছিল আৰু যিখিনি কথা আজি সত্য প্ৰমাণিত হৈছে আৰু বিশেষকৈ এটা সম্ভাৱনাৰ কথা কোৱা হৈছে যে তৃণমূল কংগ্ৰেছত যোগদানৰ, এইখিনি কথা আপোনাৰ পৰা জানিম। পাপৰি, মই আগতে অক্টোবৰত আগষ্টত তাৰপিছত অক্টোবৰত কৈছো ডক্টৰ মুকুল চাংমাই দল ত্যাগ কৰিব আৰু তাৰ লগতে ত্যাগ কৰিব আৰু বেলেগ ইলেভেন লেজিছলেটাৰত টোটেল টুৱেলভ লেজিছলেটাৰ উইল কুইট কংগ্ৰেছ আৰু এতিয়া কালি ইনক্লুডিং ডক্টৰ মুকুল চাংমা টুৱেলভ লেজিছলেটাৰে কুইট কৰিছে কংগ্ৰেছ আৰু নাম আছে যে টোটেল এইট লেজিছলেটাৰ্ছ ফ্ৰম গাৰো হিলছ, ফ'ৰ লেজিছলেটাৰ্ছ ফ্ৰম খাচি জয়ন্তীয়া হিলছ হেজ ডিচাইডেড টু কুইট কংগ্ৰেছ এণ্ড হুইচ ইনক্লুডছ জৰ্জ ডি লিংডো, হিমালয়া চাম্পলিয়াং, চাৰ্লছ পিংৰোক এণ্ড শ্বেতলাং পালে। দিজ আৰ দ্য ফ'ৰ লেজিছলেটাৰ্ছ ফ্ৰম খাচি জয়ন্তীয়া হিলছ এণ্ড এইট লেজিছলেটাৰ্ছ, অল দ্য এইট লেজিছলেটাৰ্ছ ফ্ৰম গাৰো হিলছ। এইটো শ্ব' কৰে দেট অল দ্য গাৰো হিলছ লেজিছলেটাৰ্ছ আৰ ইউনাইটেড টুগেডাৰ। আৰু টি এম চি যি হুইচ হেজ নট ইভেন অ'ন এ চিংগল ছিট ইন দ্য লেজিছলেটিভ এছেম্বলি, মেঘালয় লেজিছলেটিভ এছেম্বলি ইন 2018 হেজ নাও বিকাম দ্য প্ৰিন্সিপাল অপনেণ্ট পাৰ্টি হিয়াৰ। আৰু এতিয়া কংগ্ৰেছৰ বিধায়ক আছিল 17 আৰু 12 কুইট কৰাৰ পাছত আছে এতিয়া অনলি 5। আৰু কংগ্ৰেছ হেজ ৰিয়েলি ৰিডিউচ টু মাইনৰিটি। আৰু আজি এটা বজাত চাংমাই প্ৰেছ কনফাৰেঞ্চ কল কৰিছে, তাৰপিছত মই চাম কিবিলাক কি ডিফাৰেণ্ট এনাউন্সমেণ্ট হি উইল ডু। বাট এট প্ৰেজেণ্ট উই ন' দেট মুকুল চাংমাই কালি স্পীকাৰত লেটাৰ ছাবমিট কৰিছে, হি হেজ ছাবমিটেড দ্য লেটাৰ ইনফৰ্মিং দ্য স্পীকাৰ দেট 12 অফ দেম দে আৰ কুইটিং কংগ্ৰেছ এণ্ড দিছ ইজ এ বিগ পলিটিকেল ডিচিশ্যন বিকজ উইথ দিছ the whether Meghalaya is actually heading towards Congress Mukt Meghalaya. This is what we have to see. Those who are still with Congress include Emperin Lingdo, Mahendra Rapsang, Kim Pha, Meryl Bond CM, and Meryl Bond CM, Emperin Lingdo, Kim Pha, these people are still with Congress, and total now Congress is reduced to only 5, whereas 12 has already quitted, and this is a big thing. পূৰ্বাশা, ধন্যবাদ জনাইছোঁ পূৰ্বাশা। আৰু সঁচাকৈ এটা ডাঙৰ খবৰ, এটা ডাঙৰ খবৰ বুলি এইবাবেই ক'ব পাৰি কাৰণ ইতিমধ্যে আমি কৈছোৱে যে মুকুল শৰ্মাৰ সৈতে সতীৰ্থ 11গৰাকী বিধায়কে ত্যাগ কৰিব, গতিকে এতিয়া দেখিবলৈ পোৱা যাব যে মেঘালয়ত হয়তো তৃণমূল কংগ্ৰেছৰ শক্তি এক প্ৰকাৰ বৃদ্ধি পাব আৰু খোপনি ফুটিব বুলি এক প্ৰকাৰ ক'ব পাৰি। আৰু এক আনহাতে ক'ব পাৰি যে কংগ্ৰেছত যিহেতু ইটোৰ পাছত সিটো খহনীয়া দেখিবলৈ পোৱা গৈছে, অসমৰ প্ৰতিচ্ছবি যদি আমি চাওঁ বা অন্য ধৰণেও আমি যদি চাওঁ, তেতিয়াহ'লেও দেশত এতিয়া কংগ্ৰেছৰ এটা ডাঙৰ যিহেতু দল, গতিকে এই ডাঙৰ দলটোত, এই বৃহৎ দলটোত কিন্তু যথেষ্ট ক্ষতিৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে এই ক্ষেত্ৰত কংগ্ৰেছে পৰৱৰ্তী সময়ছোৱাত কেনেধৰণে তেওঁলোকৰ নিজৰ মাজতে সেই আলোচনা বা পৰ্যালোচনা কৰে সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব। খবৰ অব্যাহত ৰাখিম, সময় এটি বিৰতি। স্বাগতম বিৰতিৰ পাছত। শোণিতপুৰৰ ৰঙাপাৰাত অব্যাহত আছে হাতী মানুহৰ সংঘাত। ৰঙাপাৰা চাহ বাগিচা অঞ্চলত বিগত কিছুদিন ধৰি বন্য হস্তীৰ এটা বৃহৎ জাকে সন্ত্ৰাস চলাই আহিছে। এফালৰ পৰা আঘোণৰ পথাৰৰ ধান খাই তহিলং কৰাৰ লগতে ঘৰ দুৱাৰ ভাঙি সন্ত্ৰাস চলাইছে বন্য হস্তীৰ জাকটোৱে। দিনৰ ভাগত চাহ বাগিচাৰ মাজত বিচৰণ কৰি থকা জাকটোৱে সন্ধিয়া নামি অহাৰ লগে লগে উপদ্ৰৱৰ সৃষ্টি কৰে।
মনমিবাগে গুলি ফটকা ফুটাই খেদি পঠোৱাৰ চেষ্টা কৰিছে যদিও সফল হ'ব পৰা নাই উল্লেখযোগ্য যে বন্যহস্তী আক্ৰমণত এসপ্তাহৰ ভিতৰত তিনিজনকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান আৰু সোণাই ৰূপাই অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তী বৃহৎ জাকটো পুনৰ বনাঞ্চললৈ খেদি পঠোৱাৰ বাবে দাবী জনাইছে ৰাইজে খ হাতি একলগত থাকে আৰু যাৰ কাৰণে বহুত ঘৰ বহুত খেতি বাতি বহুত চাহ বাগানৰ পৰা আৰম্ভ বহুত নষ্ট হৈছে এতিয়া চাহ বাগান আৰু যিটো খেতি এলেকা আছিল সম্পূৰ্ণ খেতি এলেকা সম্পূৰ্ণ খেতি কৰাটো বাদ দিছে মানুহে বাগানত যথেষ্ট লছ হৈছে বহুত গছ ভাঙে বহুত ঘৰ ভাঙে এতিয়া সেইটোক লৈখিনি আকৌ এতিয়া চহৰ অঞ্চলতো এতিয়া হাতি সোমাবলৈ আৰম্ভ কৰিছে গতিকে স্বাভাৱিকতে এইটো এটা ডাঙৰ এটা সমস্যা আছে আৰু আমি ভাবোঁ যে এই সমস্যাটো সমাধান কৰাৰ কাৰণে চৰকাৰে এইটো পদক্ষেপ গ্ৰহণ কৰিব লাগিব হোজাইত বনৰীয়া হাতীৰ তাণ্ডৱ অব্যাহত মিলিকবস্তি গাঁৱৰ পথাৰত বুধবাৰে আবেলি হাতীৰ বৃহৎ জাকে অৱস্থান কৰাত আতংকিত হৈ পৰে গাঁওবাসী নন্দপুৰ বনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাকে হোজাই কেইবাখনো গাঁৱত চলাইছে উপদ্ৰৱ ইপিনে হোজাই আৰু চিলডুবি সংযোগী গড়কাপ্তানি পথত হাতী অৱস্থান কৰাত বহু সময় ব্যাহত হৈ পৰে যাতায়াতৰ ব্যৱস্থা খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকক ৰাইজে খেদি পথাৰ চেষ্টা কৰে যদিও ৰাইজলৈ চোচা মাৰি আহে হাতীৰ জাকটোৱে গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমি এই খবৰ জনাইছোঁ এয়া হোজাই খবৰ জনালোঁ ঠিক তেনেধৰণে ৰঙাপাৰাটো একে দশা আনহাতে যদি চোৱা যায় গোৱালপাৰা দুধনৈটো হাতীৰ এনেধৰণে জাক ওলাই আহিছে আৰু এতিয়া যিহেতু পকা ধানৰ সময় গতিকে ধান খাবলৈ এনেধৰণে ওলাই আহে হাতী জনাঞ্চললৈ ওলাই আহে খাদ্যৰ সন্ধানত ওলাই আহে আৰু তাৰপিছত উপায়বিহীন হৈ পৰে ৰাইজ বন বিভাগক বাৰম্বাৰ কোৱাৰ পিছতো কিন্তু খেদি পঠিয়াবলৈ সক্ষম নহয় বন বিভাগো टाउन में शान के पास में बहुत हाथी निकला है कम से कम 100 से आसपास होगा ऐसा डेली निकलता है डेली निकलता है शाम को अच्छा रास्ता में भी वो लोग रहता है मेन रोड में निकलता है आदमी लोग बहुत ऊंचाई से भी जगह जगह से देखने के भी आते हैं ये रास्ता कहाँ जाता है ये रास्ता सील्ड भी जाता है जब हाथी निकल के आता है तो रास्ता ब्लॉक हो जाता है ब्लॉक हो जाता है डेली का है कोई फॉरेस्टर को देखता है क्या जो फॉरेस्टर है रहता है ना कुछ जब प्रॉब्लम ना हो इसलिए इसीलिए फॉरेस्टर भी है कितना हाथी निकला हुआ है हाथी 100 से ज्यादा ही होगा हम लोग तो गिनती नहीं करने सकते कौन सा रिजर्व से निकलता है नंदपुर वाला नंदपुर रिजर्व से গুজৰাটৰ পৰা অসম পালেহি 108টা গিৰ গাই চিপাঝৰ গৰুখুটি কৃষি প্ৰকল্পৰ বাবে গুজৰাটৰ পৰা 108জনী গিৰ গাই কঢ়িয়াই অনা হৈছে মালবাহী ৰেল ৰঙিয়াও আহি পাইছেহি ৰঙিয়া জংচন পাইছেহি মুখ্যমন্ত্ৰীৰ সপোনৰ কৃষি প্ৰকল্পক বাস্তৱ ৰূপ দিয়াৰ বাবে এই প্ৰস্তুতি চলোৱা হৈছে গৰুখুটিৰ বহুমুখী কৃষি প্ৰকল্পৰ বাবে অনা গিৰ গাইকেইটা ৰেলৰ পৰা নমোৱা হৈছে আৰু এই দুগ্ধ উৎপাদনৰ বাবে গুজৰাটৰ ভাওনগৰ জিলাৰ পৰা উন্নত জাতৰ 108জনী গিৰ গাই অনা হৈছে ইতিমধ্যে গিৰ গাই পালন কৰাৰ উদ্দেশ্যে চিপাঝাৰ অঞ্চলৰ 15জন যুৱককো প্ৰশিক্ষণ দিয়া হৈছে 100জনী গিৰ গায়ে দৈনিক 14ৰ পৰা 16 লিটাৰ গাখীৰ দিব বুলি আশা প্ৰকাশ কৰিছে প্ৰকল্পটোৰ সৈতে জড়িত লোকসকলে গাখীৰৰ চাহিদা কিছু পৰিমাণে হ'লেও পূৰণ কৰাৰ লগতে বহু সংখ্যক নিবনুৱাকো সংস্থাপিত কৰাৰ উদ্দেশ্যে এই দুগ্ধ প্ৰকল্পৰ ব্যৱস্থা কৰা হৈছে আমাক অধিক জনাব আমাৰ সাংবাদিক ইনামুল ইছলামে মানে 109টা গৰু আছে ইয়াৰে তাৰমানে 98টা 98 হৈছে হেৰি এডাল্ট আৰু বাকীকেইটা মানে পোৱালি আছে তাৰমানে একচুৱেলি আমি 108টা আনিছিলোঁ গুজৰাট ৰেলৱে ষ্টেচনত এটা জন্ম পালে আৰু এতিয়া 109টা হ'ল কি ধৰণে আমাক মানে গৰুৰ বিষয়ে দানা পানী কেনেকৈ দিব লাগে তাৰপিছত বেমাৰৰ কিছুমান লক্ষণ যদি দেখা পায় সেইটো ডক্টৰক আমাক জনাব দিছে তাৰপিছত আৰু ঘাঁহবিলাক কেনেকুৱা ঘাঁহ খুৱাব লাগে সেইবিলাক শিকাইছে এই গৰুবিলাক আচলতে গুজৰাটৰ আমি এটা ভাওনগৰ বুলি জিলা আছে সেই জিলাৰ চিহৰ অঞ্চলৰ আমি নিৰ্বাচন কৰি পেলাই আনিছোঁ এই গাখীৰবিলাকে গৰুবিলাকে সাধাৰণতে 12-16 লিটাৰ গাখীৰ দিব আৰু এইটো বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে গহপুৰ নলনীবাৰী পঞ্চায়তৰ বহু সংখ্যক ৰাইজ ব্ৰহ্মাজান নদীয়ে সৃষ্টি কৰা এটি সুঁতিৰ পানী সেৱন কৰি জীৱন নিৰ্বাহ কৰিছে নলিনীবাৰীৰ গাৰা লাইনবাসী ৰাইজে ঘন জনবসতিপূৰ্ণ এলেকাটোত কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলো ৰাইজ একমাত্ৰ দূষিত পানী সেৱনৰ বাবে বিভিন্ন সময়ত অচিন ৰোগতো আক্ৰান্ত হৈছে মৰা সুঁতিৰ পানী খোৱাৰ লগতে
সেই ঠাইতে গা ধোৱা বাচন ধোৱা কাপোৰ ধুব লগা হৈছে লোকসকলে কিন্তু বছৰৰ পিছত বছৰ ধৰি এই দৃশ্য দেখিও নেদেখাৰ ভাও জুৰি আছে পঞ্চায়ত প্ৰতিনিধিসকলে মাছুৱালাই নদীৰ পৰাই পানী খাই আমি লেতেৰা হয় কি কৰিম কুঁৱা চুৱাই নাই ইমান দিনক আমি চৰকাৰক মানে দাবী জনাইছোঁ যে আমাৰ বৰচা বাগিচাৰ মানে গাৰ্ডলাইনত ৱাটাৰ চাপ্লাইৰ ব্যৱস্থা বা কিবা কিন্তু একো এতিয়ালৈকে আমাৰ চৰকাৰটোৱে কৰি দিয়া নাই বিশেষকৈ আমি উত্তৰবিলাক এখন স্মাৰক পত্ৰও দিছিলোঁ বৰচা বাগিচা হয় রঙিয়ার বিহাপাড়ার বিটিসি এম ই স্কুলের দুরবস্থা জরাজীর্ণ গৃহ বহু অসুবিধার মাজে শিক্ষা গ্রহণ করবলিয়া হয়েছে ছাত্র ছাত্রী বরষুণ দিলে ফুটা তিন পাতে পানি পড়ে পাঠদানত ব্যাঘাত জন্তর্জা আর বাহিরে নির্মিত বিদ্যালয় আছে তিনটাক শ্রেণীকোঠা 29 বছর পূর্বে স্থাপিত হওয়া এই বিদ্যালয় 104 ছাত্র ছাত্রীর বিপরীতে আছে 4 শিক্ষক শিক্ষয়িত্রী 3 কিলোমিটার ব্যাসার্ধর বৃহত্তর অঞ্চল জুড়ে এইখানে হয়েছে একমাত্র মধ্য ইংরাজি বিদ্যালয় বর্তমান বিদ্যালয় গৃহ জহি খহি গৈছে তিনপাত ফুটি যোৱাৰ তৰ্জাৰ বেৰবোৰ ভাঙি যাবলৈ ধৰিছে বিদ্যালয়খনৰ শোচনীয় অৱস্থাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে ইয়াৰ উপৰি বিদ্যালয়খনৰ বিশুদ্ধ খোৱা পানীৰো অভাৱ নাই খেল ধেমালিৰ সামগ্ৰী শীঘ্ৰে বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নীতকৰণেৰে ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক ক্ষেত্ৰত উপযুক্ত সা সুবিধা প্ৰদান কৰিবলৈ শিক্ষাৰ্থী আৰু শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অভিভাৱকসকলেও দাবী জনাইছে আমার এই জরাজীর্ণ স্কুলখনের এই জরাজীর্ণ অবস্থা আমি কোনো সুবিধা সরকারিকরণের পর আমি পোৱা নাই লড়া ছোৱালী আমার 100 অধিক আছে কিন্তু এতিয়ালৈকে আমার এই ভঙা টিং ভঙা বেড়ার মাজত আমি লড়া ছোৱালীক বড় দুখেরে পড়াবলগা হয়েছে কোনো খেলা ধূলার সামগ্রী নাই তেওঁলোকে সদায় আপত্তি করে বাইদেউ আমি এনেকৈ বহিব নোৱাৰো ডেস্ক বেঞ্চর আমার অভাব আছে একোখন বেঞ্চত আমি 6-7 বহুবলগা হয় গরমত তেওঁলোকে কিতাপেরে বিচি থাকে আমার সেই খবর অব্যাহত রাখিম সময় পুনৰ এটি বিৰতি ইঞ্জিনিয়ারিং পাওয়ার টিলার নাও উইথ ফ্রি রেজিস্ট্রেশন ইনস্যুরেন্স এন্ড ইজি ফাইন্যান্স